Meghalaya. This is possibly the wettest place on Earth. Kill it. Once, 25 meters of rain fell here in a year. The world record. Wow! 2,000 years later. এতিয়া আহি আহি এছিয়াৰ পৰা ক্লিনেষ্ট প্লেচ পাই গ'লোঁ আমি আমাৰ মন্ত গোটেইখিনি আহি আছে মাৱলিংলং ভিলেজ আৰু সৰু সৰু দোকান কি ট্ৰেডিশ্যনেল দোকান দেখাই আছোঁ এয়াহে মেঘালয় কা এছিয়া কা সবচে ক্লিনেষ্ট প্লেচ ছোটা ছোটা দোকান নাই পাইনাপল ডাষ্টবিন ৰেতা এছা এইবিলাক ডাষ্টবিন আছে মানে একদম ক্লিন আৰু পুৰা এছিয়াৰ ভিতৰত পুৰস্কাৰ পাইছে ক্লিনেষ্ট ভিলেজ ক্লিনেষ্ট ভিলেজ মানে একদম পুৰা ক্লিনিং ভিলেজত খোজকাঢ়ি কেনে লাগিছে ফিলিংটো কেনে আমাৰ অসমখন কেতিয়া এনে হ'ব ভেৰি ৱাণ্ডাৰফুল প্লেচ Welcome everyone. Hello. দেখা আছে না? এয়া ক্লিনেষ্ট প্লেচ ৱাও. A few moments later. ভি আপোনাক দেখাতে রুট ব্রিজ. ইয়াতে যা রে লোক. এসি একা রুট ব্রিজ দেখতে রইয়ে. ये तो ब्रिटिश ने भी नहीं बनाया ये नेचुरल है भैया रूट ब्रिज फाइनली रूट ब्रिज पर आई गलो वाह की रूट ये बला गसर ही ऑलरेडी बना वाओ বহুতে কৈ আছিলে ৰোড ব্ৰিজত উঠিব নিদিয়ে একচুৱেলি আহি আপুনি ইয়াত একো উৎপাত নকৰিলে ধুনীয়াকৈ উঠিলে আগৰ কৈ গড়বড় নি কিয় আৰামছে উঠনি দে টিকেট কা ৰূপে 40 ৰূপে লেত দেখি আপ ये दो पैर में से ये रूट निकला है यहाँ से एक झरना आया है रेल बस्तु आम एन्जॉय कर लो लगे और जीतु हिल्स आसे गति के एजते चाह लगे वाओ सुपर रूट ब्रिज फाइनली डाउकी हम लोग पूरा कवर कर लिया है डाउकी रिवर होके आया हूँ अभी ग्लिनेस्ट ब्लेज जो है एशिया का वो विलेज भी देख के आया हूँ ये झरना नीचे से जाता है और ये रोड ब्रिज बाय बाय रोड ब्रिज एशिया का फेमस रोड ब्रिज ये सिंगल रोड ब्रिज है सरापुंजी में एक डबल रोड का है ডাউকিত আপোনালোকৰ চাব লগা বহুত বস্তু আছে আপোনালোকে প্ৰথম ডাউকি ৰিভাৰ যাব ৰিভাৰ হৈ বেক হৈ আহোঁতে ৱাটাৰফল পাব দুই এটা আৰু এইখন ক্লিনেষ্ট প্লেচ ট্ৰেডিশ্যনেল শ্বপ হে তো ইয়াৰ পৰা আপোনালোক কুছ ভি সামান খৰিদ সকতে হে কেনেকুৱা ব্ৰো সকলোৱে আহিব লাগে না গৰমত তাৰমান মজা লাগিল না এইটো মানে বেষ্ট টাইমিং মানে নৱেম্বৰ ডিচেম্বৰটো একদম ঠাণ্ডাত কপি যাব কপি যাব এতিয়া সবচে বেষ্ট কি লাগিল আমি 15 আগষ্টৰ দিনাখন আহিলোঁ আমি বৰ্ডাৰ বিএছএফ ছাৰক লগ পালোঁ ছাৰে বহুখিনি কথা আমাক বুজালে ফ্লেকিও ছাৰ এইটো বৰ্ডাৰ এই বৰ্ডাৰ হে বাংলাদেশ বৰ্ডাৰ বন্দে বন্দে ভাৰত মাতা কি ইণ্টাৰেষ্টিং কথা আমাক ফ্লেগ খানৰ বিষয়ে ছাৰে আমাক বিএছএফ ছাৰে বুজালে বুজালে আৰু এই নিশা কি হয় আমাৰ এই নিশামণিক আমি ধন্যবাদ দিম ধন্যবাদ দিছো ধুনীয়া ফুলং গামোচা এখন দি আহিলে সো অসমীয়া গামোচা তেখেতে পাই বহুত সুখী হ'ল